Political Science Made Easy YouTube channel or Babe Moi, Dr. Tapan Chandra Kolita. Aji Loku Prokhakhanor Guruttor Uporot Ami ei video tu prostut korisu. Jihol Chhatrachhatri Titiyo Hanmakhik Honors Aru Poncham Hanmakhik Regular ba General Course Chhatrachhatri Teloke এই ভিডিওটোৰ জৰিয়তে লাভান্বিত হ'ব পাৰে ভিডিওটোত লোক প্ৰশাসনৰ গুৰুত্বৰ ওপৰত আজি আলোচনা কৰা হৈছে এই ভিডিওটো প্ৰস্তুত কৰোঁতে বিভিন্ন গ্ৰন্থ আৰু ইণ্টাৰনেটৰ উৎসৰ পৰা সহায় লোৱা হৈছে আমি এই ক্ষেত্ৰত সকলোৰে ওচৰত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ছাত্ৰ-ছাত্ৰীসকলৰ ওচৰত আৰু এটা কথা আমি ক'ব বিচাৰোঁ যে বিষয়টোৰ ওপৰত অধিক জানিবলৈ হ'লে তেওঁলোকে বিভিন্ন গ্ৰন্থ নাইবা আজিকালি ইণ্টাৰনেটত এই সম্পৰ্কত বহুতো বিষয় বহলকৈ আলোচনা কৰা আছে তেনে বিষয়বোৰৰ ওপৰত তেওঁলোকে পঢ়া শুনা কৰিব পাৰে ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমি প্ৰসংগলৈ আহোঁ বৰ্তমান আমি গম পাওঁ যে লোক প্ৰশাসনৰ গুৰুত্ব দিনক দিনে বাঢ়ি গৈ আছে লোক প্ৰশাসন যেতিয়ালৈকে সক্ৰিয় হ'ব যেতিয়ালৈকে জনকল্যাণমূলক হ'ব যেতিয়ালৈকে দুৰ্নীতিৰ পৰা বাহিৰত থাকিব তেতিয়ালৈকে দেশখনৰ প্ৰগতিৰ বাবে ই যথেষ্ট কাম কৰিব পাৰিব যি কি নহওক চাৰ্লছ এমেৰিয়ামৰ মতে প্ৰশাসন হ'ল আন এটি মানৱীয় প্ৰযুক্তিৰ বিৱৰ্তন যাৰ দ্বাৰা মানুহে আত্মসৃষ্ট জটিল পৰিৱেশৰ লগত খাপ খাব পাৰে এই ক্ষেত্ৰত চাৰ্লছ বিয়াৰ্ডেও লিখিছে যে লোক প্ৰশাসনৰ এই বিষয়টোত অধিক গুৰুত্বপূৰ্ণ আন কোনো বিষয় নাই গতিকে এই উক্তিটাৰ মাজেৰে লোক প্ৰশাসনৰ তাৎপৰ্য আমি অনুমান কৰিব পাৰোঁ এতিয়া লোক প্ৰশাসনৰ গুৰুত্ব আমি তলত কেইটামান বিষয়ৰ অৱতাৰণা কৰিছোঁ যাৰ মাজেৰে আলোচনা আগবঢ়াই নিব পাৰোঁ এক নম্বৰ চৰকাৰৰ সক্ৰিয় অংশ লোক প্ৰশাসনক চৰকাৰৰ সক্ৰিয় অংশ বুলি জ্ঞান কৰিব পাৰি অৰ্থাৎ চৰকাৰৰ এক্টিভনেছ ডাইনেমিজিম চৰকাৰ কিমান সক্ৰিয় চৰকাৰে কিমান কাম কৰিছে চৰকাৰৰ প্ৰতিশ্ৰুতি অনুসৰি তেওঁলোকে কেনেকুৱা বা কি কি ক্ষেত্ৰত তেওঁলোকে ষ্টেপ লৈছে সেইটো যদি আমি জানিব লগা হয় তেতিয়াহ'লে লোক প্ৰশাসনৰ ওপৰত আমি দৃষ্টি দিব লাগিব কাৰণ ৰাজনৈতিক কাৰ্যপালিকাই প্ৰস্তুত কৰা আঁচনিসমূহৰ কাৰ্যকৰীকৰণ লোক প্ৰশাসনৰ মূল কাৰ্য এখন চৰকাৰ সাময়িকভাৱে বিধায়ী বা ন্যায়িক শাখা অবিহনে তিষ্ঠি থাকিব পাৰে কিন্তু প্ৰশাসনযন্ত্ৰ বিকল হৈ পৰিলে চৰকাৰখনৰ কোনো অস্তিত্ব নাথাকে যুদ্ধ ৰাষ্ট্ৰ বিপ্লৱ আদিৰ লেখীয়া দুৰ্যোগবোৰ অতিক্ৰম কৰিও প্ৰশাসন বৰ্তি থাকে গতিকে লোক প্ৰশাসন প্ৰশাসন ব্যৱস্থাটো হ'ল চৰকাৰৰ সক্ৰিয় অংশ দুই নম্বৰ সমাজৰ তত্বাৱধায়ক আধুনিক যুগত চৰকাৰ এখনে জনকল্যাণৰ বাবে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিব লাগে চৰকাৰী হস্পিটেলত জন্মগ্ৰহণ কৰা শিশুৰ পৰা আৰম্ভ কৰি শিক্ষানুষ্ঠানত শিক্ষা লাভ কৰা চৰকাৰৰ অধীনত সাহায্যত কৰ্ম সংস্থান লাভ কৰা চৰকাৰৰ পৰা চিকিৎসা সেৱা লাভ কৰা নিবনুৱাসকলৰ বাবে বিভিন্ন ব্যৱস্থা বৃদ্ধ বা অন্যান্য যিসকল চৰকাৰৰ নিধি মানুহ
যিসকলে চৰকাৰৰ পৰা বিভিন্ন ধৰণৰ সাহায্য আশা কৰে তেওঁলোকৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা, বিভিন্ন প্ৰাকৃতিক দুৰ্যোগত বানপানী হওক, খৰাঙৰ অৱস্থাই হওক, মহামাৰীয়ে হওক আদিৰ সময়ত লোকসকলক সাহায্য প্ৰদান কৰা, এই সকলোবোৰ কাম পৰিচালনা কৰাৰ দায়িত্ব গ্ৰহণ কৰিব লাগে দেশখনৰ লোক প্ৰশাসন ব্যৱস্থাই। সেইবাবে অধ্যাপক ডিমকে কৈছে, বাস্তৱ ক্ষেত্ৰত আধুনিক যুগত লোক প্ৰশাসন আমাৰ জীৱন আৰু কৰ্মৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছে আৰু প্ৰকৃতপক্ষে ই আমাৰ সভ্যতাৰ মূল কৰিছে। তৃতীয়তে কল্যাণকামী ৰাষ্ট্ৰধান। আমি জানো যে দ্বিতীয় বিশ্বযুদ্ধৰ আশে পাশে যেতিয়া ঔপনিৱেশিক শাসনৰ পৰা বিভিন্ন এছিয়ান আৰু লেটিন আমেৰিকীয় দেশসমূহে স্বাধীনতা লাভ কৰিবলৈ আৰম্ভ কৰে আৰু এই দেশসমূহে বিভিন্ন ক্ষেত্ৰত তেওঁলোকৰ অৰ্থনৈতিকেই হওক, ৰাজনৈতিকেই হওক, সামাজিকেই হওক বিভিন্ন তেওঁলোকৰ প্ৰগতিৰ সন্মুখত বাধা আহি পৰে। তাৰপিছত বিশেষত এই উন্নয়নশীল বা অনুন্নত দেশসমূহে কল্যাণকামী ৰাষ্ট্ৰৰ ধাৰণা পোষণ কৰে আৰু এই কল্যাণকামী ৰাষ্ট্ৰৰ ধাৰণাৰ বিশেষভাৱে ষ্ট্ৰেংথ বিশেষভাৱে বল প্ৰদান কৰিব পাৰে লোক দেশখনৰ লোক প্ৰশাসন ব্যৱস্থাই। গণতান্ত্ৰিক প্ৰমূল্যৰ সৈতে জড়িত জনসাধাৰণৰ স্বতন্ত্ৰতা, সমতা, সমৃদ্ধি আৰু প্ৰগতি নিশ্চিতভাৱেই লোক প্ৰশাসনৰ ওপৰত নিৰ্ভৰশীল। নাগৰিকে কয়, লোক প্ৰশাসনৰ প্ৰকৃত আকৰ্ষণ জনসাধাৰণৰ প্ৰতি আগবঢ়োৱা প্ৰাথমিক সেৱা, সামাজিক সচেতনতা বৃদ্ধি। যিকোনো নাগৰিকৰ বাবে লোক প্ৰশাসনৰ কিছু জ্ঞান অপৰিহাৰ্য। তিনি জ্ঞান থকা নাগৰিকসকলে প্ৰশাসনৰ সৈতে জড়িত সমস্যাবোধ আৰু নিজৰ অধিকাৰ আৰু স্থিতিৰ বিষয়ে বুজি কাম কৰিব পাৰে। ৱাল্ডৈ যুক্তি আগবঢ়াইছে, লোক প্ৰশাসনে সভ্যতাৰ সংৰক্ষক হিচাপে কাম কৰে আৰু ই হ'ল সামাজিক পৰিৱৰ্তনৰ আৰু পৰিৱৰ্তনৰ এক আহিলা। প্ৰযুক্তিগত চৰিত্ৰ। বৰ্তমান যুগত চৰকাৰে জনসাধাৰণক বিভিন্ন সেৱা আগবঢ়াব লাগে। ক্ৰমাগতভাৱে বৃদ্ধিপ্ৰাপ্ত হোৱা এনে কামৰ বাবে দৰকাৰ হৈ অতি উন্নত, বিশেষীকৃত, পেচাদাৰী আৰু প্ৰযুক্তিগত সেৱাৰ। উপৰোক্ত আলোচনাৰ পৰা আমি মনত ৰাখিবলগীয়া তলৰ বিষয়কেইটা উপনীত হ'ব পাৰোঁ বা ছাত্ৰ ছাত্ৰীসকল তোমালোকে তলৰ এই বিষয়খিনিৰ মাজেৰে সামগ্ৰিকভাৱে লোক প্ৰশাসনৰ গুৰুত্ব মুখ্য কথাখিনি মনত ৰাখিব পাৰিবা। প্ৰথম, চৰকাৰৰ সক্ৰিয় অংশ, আঁচনিসমূহৰ কাৰ্যকৰীকৰণৰ মাজেৰে এইটো আমি লক্ষ্য কৰিব পাৰোঁ। দুই নম্বৰ, সমাজৰ তত্বাৱধায়ক, স্বাস্থ্য, শিক্ষা, কৰ্মসংস্থান, সামাজিক নিৰাপত্তা, দুৰ্যোগ প্ৰশমন ইয়াৰ অন্তৰ্গত হয়। তিনি নম্বৰ, কল্যাণকামী ৰাষ্ট্ৰৰ ধাৰণা, গণতান্ত্ৰিক প্ৰমূল্য, জনসাধাৰণৰ স্বতন্ত্ৰতা, সমতা, সমৃদ্ধি আৰু প্ৰগতিৰ মাজেৰে ইয়াক আমি লক্ষ্য কৰিব পাৰোঁ। চতুৰ্থতে, সামাজিক সচেতনতা বৃদ্ধি, নাগৰিকৰ প্ৰশাসনিক সমস্যা, স্ব অধিকাৰ আৰু স্থিতিৰ ক্ষেত্ৰত সচেতনৰ মাধ্যমেৰে এই বিষয়টো আমি লক্ষ্য কৰিব পাৰোঁ। আৰু পঞ্চমতে, প্ৰযুক্তিগত চৰিত্ৰ, উন্নত বিশেষীকৃত পেচাদাৰী আৰু প্ৰযুক্তিগত সেৱাৰ মাধ্যমেৰে এইটো আমি লক্ষ্য কৰিব পাৰোঁ। এতিয়া আমি এই বিষয়টোৰ ওপৰত হ'ব পৰা কিছুমান আদৰ্শ প্ৰশ্নাৱলী আলোচনা কৰোঁ। প্ৰথমতে আমি কেইটামান প্ৰশ্ন নম্বৰ 1, 2, 3, 4 আৰু 5, এই প্ৰথম 5টা আমি কেইটামান
বিশেষ ব্যক্তি বা লোক প্রশাসনৰ ওপৰত লোক প্রশাসনৰ গুৰুত্বৰ ওপৰত প্ৰদান কৰা কেইটামান ইয়াতে আমি উক্তি আগবঢ়াইছোঁ আৰু সেই উক্তিকেইটানো কোনে কৈছে সেইটো ছাত্ৰ ছাত্ৰীসকলে আমি অপশ্যন কেইটামান দিছোঁ ক খ গ ঘ তাৰ ভিতৰত তেওঁলোকৰ নাম আছে সেইটো তেওঁলোকে বাছি উলিয়াব লাগে উদাহৰণস্বৰূপে এক নম্বৰত কোনে কৈছিল লোক প্ৰশাসনৰ এই বিষয়টোতকৈ অধিক গুৰুত্বপূৰ্ণ আন কোনো বিষয় নাই উত্তৰ অপশ্যন ক তাল দিয়াই দিয়ে গতিকে ঠিক তেনেকৈ আমি তলত তেনেকৈ আৰু আন কেইটামান উক্তি দিছোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইকেইটা নিশ্চয় বাছি উলিয়াব এতিয়া আমি ছয় নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ ইয়াতো দুটা উক্তি দিয়া হৈছে লোক প্ৰশাসনক চৰকাৰৰ সক্ৰিয় অংশ বুলি জ্ঞান কৰিব পাৰি উক্তিটো শুদ্ধ উক্তি আ ৰাজনৈতিক কাৰ্যপালিকাই প্ৰস্তুত কৰা আঁচনিসমূহৰ কাৰ্যকৰীকৰণ ইয়াৰ মূল কাৰ্য এইটোও শুদ্ধ গতিকে ক অপশ্যনটো দিছে প্ৰথম উক্তিটো সঁচা দ্বিতীয় খ দিছে দ্বিতীয় উক্তিটো সঁচা বুলি আমি এই দুটাকৈ আমি আৰু চাওঁ গড় দিছে দুয়োটা উক্তি সঁচা গতিকে আমি গ অপশ্যনটো বাছি ল'ম ঠিক তেনেকৈ সাত নম্বৰ প্ৰশ্নৰ আধুনিক যুগত লোক প্ৰশাসনৰ দ্বাৰা তত্বাৱধানত হোৱা বা লোক প্ৰশাসনৰ তত্বাৱধানত হোৱা দুটা জনকল্যাণমূলক কাৰ্য গতিকে ছাত্ৰ ছাত্ৰীসকল দুটা তেনেধৰণৰ কাৰ্য তোমালোকে উল্লেখ কৰিব পৰা আমি দিছোঁ যে চৰকাৰী শিক্ষানুষ্ঠানত শিক্ষাৰ ব্যৱস্থা কৰা বা তোমাৰ জনস্বাস্থ্যৰ প্ৰবন্ধন কৰা তেনেধৰণৰ কাৰ্যসমূহ লোক প্ৰশাসনৰ দ্বাৰা চালিত হয় তোমালোকে যিকোনো দুটা তেনেধৰণৰ কাৰ্য দিব পৰা আঠ নম্বৰ দুটা উক্তি তেনেধৰণে দিয়া হৈছে ক কল্যাণকামী ৰাষ্ট্ৰ ধাৰণাই লোক প্ৰশাসনৰ গুৰুত্ব বৃদ্ধিত বৰঙণি যোগাইছে আউটি গণতান্ত্ৰিক প্ৰমূল্যৰ সৈতে জড়িত জনসাধাৰণৰ স্বতন্ত্ৰতা সমতা সমৃদ্ধি আৰু প্ৰগতি নিশ্চিতভাৱে লোক প্ৰশাসনৰ ওপৰত নিৰ্ভৰশীল গতিকে এই দুয়োটা উক্তি সঁচা যিহেতু আমি অপশ্যনটো ইয়াতে বাছি ল'ম ন নম্বৰতো তেনেধৰণে দুটা উক্তি দিয়া হৈছে আৰু আমি দেখা পাইছোঁ দুয়োটা উক্তিয়ে সঁচা গতিকে ইয়াতো আমি দুয়োটা উক্তি সঁচা এই অপশ্যনটো বাছি ল'ব পাৰোঁ দহ নম্বৰ প্ৰশ্নত ক্ৰমাগতভাৱে বৃদ্ধিপ্ৰাপ্ত হোৱা কামৰ বাবে লোক প্ৰশাসনক দৰকাৰ হৈছে উন্নত বিকাশীকৃত পেচাদাৰী আৰু প্ৰযুক্তিগত সেৱাৰ উক্তিটো সঁচা নে মিছা নিশ্চয় উক্তিটো সঁচা গতিকে আমি সঁচা এই অপশ্যনটো ল'ম তাৰপিছত এঘাৰ নম্বৰ প্ৰশ্নত দুই মাৰ্কৰ কাৰণে দুটা কথা লিখিব দিছে লোক প্ৰশাসনৰ দুটা গুৰুত্ব গতিকে আমি যিকোনো দুটা গুৰুত্বৰ কথা আমি ইয়াতে লিখিম ধৰাচোন সমাজৰ তত্বাৱধানমূলক কাম পৰিচালনা কৰা নাইবা সামাজিক সচেতনতা বৃদ্ধিমূলক কাম কৰা লোক প্ৰশাসনৰ গুৰুত্বৰ ওপৰত যদি টকা লিখিব দিয়া হৈছে ওপৰত আমি কৰা আলোচনাখিনি চাৰি বা পাঁচ নম্বৰ প্ৰশ্নৰ কাৰণে যথেষ্ট হ'ব তেৰ নম্বৰ প্ৰশ্ন এইটো লং টাইপ প্ৰশ্ন বহল ধৰণৰ প্ৰশ্ন ইয়াত গুৰুত্ব এক দেশৰ আৰু ভাৰতৰ দৰে দেশ বিশেষকৈ উন্নয়নশীল দেশসমূহত লোক প্ৰশাসনৰ ভূমিকা কেনে হ'ব পাৰে গতিকে এই দুটা খণ্ড লগ লগাই দিছে গতিকে ছাত্ৰ ছাত্ৰীসকল আমি পিছৰ দেশৰ ওপৰত পিছৰ যিটো দেশৰ ভাৰতৰ দেশত লোক প্ৰশাসনৰ কল্যাণকামী কাৰ্যৰ ওপৰত যি ভূমিকা লিখা আমি ইয়াতে এই দেশৰটো তেনেধৰণে আলোচনা কৰা নাই গতিকে দীঘল প্ৰশ্নৰ উত্তৰ হোৱাকৈ তোমালোকে নিশ্চয় সেইখিনি ঠিক ঠাক কৰি ল'ব পাৰিবা গতিকে যদি ভিডিঅ'টো ছাত্ৰ ছাত্ৰীসকলৰ মনোগ্ৰাহী হৈছে তেতিয়াহ'লে তোমালোকে ভিডিঅ'টো লাইক কৰা তাৰপিছত যদি কোনোবাই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰা নাই পৰৱৰ্তী ভিডিঅ'সমূহৰ সহজভাৱে লাভ কৰিবৰ কাৰণে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব পাৰা